এই চহকী সংস্কৃতিটো তাতে নতুন প্ৰজন্মৰ মাজত আৰু সুন্দৰ ৰূপত জীপাল ঠাই বট বৃক্ষ ৰূপত পৰিণত হয় আৰু সৌন্দৰ্য তাতে সমগ্ৰ বিশ্ববাসীয়ে দেখিবলৈ পায়। এনেকে বিহু আজি সমগ্ৰ বিশ্বই দেখিলে, গতিকে আমাৰ বৰ্ণাঢ্য ঝুমুৰ আমি বিশ্ববাসীৰ মাজলৈ লৈ যাব লাগিব। তাৰ কাৰণে আখৰা, তাৰ কাৰণে প্ৰয়োজন আমাৰ ছাত্ৰ ছাত্ৰীসকলে নতুন প্ৰজন্মই এই সংস্কৃতিক জানা বুজা, আধ্যাত্মিকতা ইয়াত জড়িত হৈ আছে, বিশ্বাস জড়িত হৈ আছে, পৰম্পৰা জড়িত হৈ আছে, গতিকে সকলোবিলাক খুব সুন্দৰ ৰূপত উপস্থাপন কৰিবৰ কাৰণে আমাৰ এইটো বিনম্ৰ প্ৰয়াস।